Hello my dear student, welcome to my YouTube channel at Tuition Point. তো আশা কৰো তোমালোকে সবে ভালে আছো। আজিৰ কোৱেশ্চনস টো হৈছে আমাৰ নম্বৰ 5 and class 10 exercise 6.3. তো আমি যোৱা ক্লাছত আলোচনা কৰিছিলো কোৱেশ্চনস 4। তো আজি আহি আমি 5 পালো। তো আহা চাও ইয়াত কি কৈছে চোৱা। কৈছে ত্ৰিভুজ PQR। চোৱা PQR এটা ত্ৰিভুজ। ঠিক আছে? এই ত্ৰিভুজৰ PR আৰু QR বাহুৰ ওপৰত ST দুটা বিন্দু। কি কৈছে? এই যেটো ত্ৰিভুজ আছে PQR, এই দুয়োটা ত্ৰিভুজৰ এই QR অৰ্থাৎ QR এইটো বাহুৰ ওপৰত T এটা বিন্দু আৰু PR ৰ ওপৰত S এটা বিন্দু। ঠিক আছে? আৰু এটা কন্ডিশন আমাক কৈ দিছে যত নেকি এংগুল P অৰ্থাৎ এই কোণাটো সমান হৈ আছে কাৰ হৈতে এংগুল RTS। চোৱাচোন RTS অৰ্থাৎ এই কোণাটো এই কোণাৰ সমান, এটো আমাক দি দিছে। ঠিক আছে? এবাৰ দেখুৱা যে আমাক দেখুৱাব দিছে ত্ৰিভুজ দুটা সদৃশ অৰ্থাৎ ত্ৰিভুজ RPQ এই ত্ৰিভুজটো সদৃশ কাৰ লগত? ত্ৰিভুজ RTS। চোৱা ইয়াত অলপ বগা বগা কালাৰৰ এটা ত্ৰিভুজ আৰু এই টোটেল ত্ৰিভুজটো এই দুটা ত্ৰিভুজ সদৃশ বুলি তোমাক দেখুৱাব দিছে। তো আমি সমাধানত যাওঁ আহা। সমাধান আমি প্ৰথম লিখিছো আমাক কি বস্তু দিয়া আছে। আমাক কি দিয়া আছে আমি ইয়াত চালো নহয় যে PQR এটা ত্ৰিভুজ আমাৰ ইয়াত হয় না নাই। আকৌ চোৱা PR আৰু QR বাহুৰ ওপৰত ST দুটা বিন্দু যত নেকি কি আছিল এই কোণাটো এই কোণাৰ সমান আছিল। আৰু আমাক কৈছে প্ৰমাণ কৰিব লাগে যে আমাক দেখুৱাব দিছে এই কালাৰৰ ত্ৰিভুজটো এই টোটেল ত্ৰিভুজটো এই ডাঙৰ ত্ৰিভুজ গোটেইখিনি ত্ৰিভুজৰ লগত সদৃশ হৈ আছে। ঠিক আছে? তো আহা এবাৰ আমি প্ৰমাণত যাওঁ। তো প্ৰমাণত আমি প্ৰথম এই দুয়োটা ত্ৰিভুজ লম। ত্ৰিভুজ RTS আমি ললো RTS আৰু ত্ৰিভুজ RPQ কিউৰ পৰা এই দুয়োটা ত্ৰিভুজৰ পৰা আমি কি পাম চোৱা। দুয়োটা ত্ৰিভুজৰ মাজত চোৱা এই যেটো আমাৰ এই কোণা আছে প্ৰথম RTS ত্ৰিভুজৰ ক্ষেত্ৰত R কোণা আৰু RPQ ত্ৰিভুজৰ ক্ষেত্ৰত এই R কোণাটো অৰ্থাৎ এই কোণাটো দুয়োটা ত্ৰিভুজতে আছে। চোৱা ত্ৰিভুজৰ নাম যেহেতু আমাক দুটা দিছে ইয়াতেও চোৱা R বিন্দু শীৰ্ষবিন্দু আছে ইয়াতেও চোৱা R শীৰ্ষবিন্দু আছে। তাৰমানে দুয়োটা ত্ৰিভুজৰে এই কোণাটো সাধাৰণ কোণ হয় না নাই। নেক্সট চোৱা এই এংগুল P2 অৰ্থাৎ ডাঙৰ ত্ৰিভুজৰ এই P কোণাটো এই সৰু ত্ৰিভুজৰ যেটো আমি RTS ত্ৰিভুজ লৈছিলো ইয়াৰ এই কোণা আমি দুয়োটা ত্ৰিভুজৰ অলৰেডি একটা কোণা ইয়াত দেখা পাইছো হয় না নাই। ইয়াত চোৱা R কোণাটো আন এটা কোণা তেওঁলোকে সমান বুলি কৈ দিছে। দুয়োটা ত্ৰিভুজৰ এটা কোণা তেওঁলোকে সমান বুলি কৈ দিছে। আমি দুটা কোণা ইয়াত সমান পালো হয় না নাই। এতিয়া চোৱা এই S কোণাটো এই কোণাৰ লগত কি হ'ব মিলি যাব। তো আমি ইয়াত প্ৰথম লিখিম আমাৰ যেটো দিয়া আছে। তো কি দিয়া আছিল আমাৰ ইয়াত এংগুল P ইকুৱেল এংগুল RTS আৰু এটো আমাক দিয়া আছে। নেক্সট চোৱা এই R কোণটো অৰ্থাৎ এংগুল R ইকুৱেল দুয়োটা ত্ৰিভুজৰে R কোণ এটাই আনটোৰ সমান কাৰণ সাধাৰণ কোণ। এতেকে ত্ৰিভুজ RPQ সদৃশ ত্ৰিভুজ RTS কাৰণটো কি এংগুল শৰ্তমতে। ঠিক আছে? তো আজি আছিল আমাৰ এইখিনিয়ে। নেক্সট ক্লাছত আমি আকৌ কুৱেশ্চনস নাম্বাৰ 6 ৰ হৈতে আকৌ লগ হ'ম। তো থ্যাংক ইউ সো মাচ।